এলপিটেটৰ পৰিবেশ অধ্যয়ন বিষয়টোৰ প্ৰশ্নোত্তৰ আলোচনাৰ আজিৰটো খণ্ডলৈ আপোনালোক সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'ত আগৰ ভিডিঅ'সমূহৰ দৰেই এলপিটেটৰ পৰিবেশ অধ্যয়ন বিষয়টোৰ 10টা অতি গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম। সময় আপোনালোক সকলোকে অনুৰোধ কৰিম, আপোনালোকে ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই থাকিব। আৰু আপোনালোকে যদি আগৰ ভিডিঅ'সমূহ চাব বিচাৰে, এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত দিয়া থকা লিংকত ক্লিক কৰি পেলাই আগৰ ভিডিঅ'সমূহ চাব পাৰিব, বা আপোনালোকে মোৰ ইউটিউব চেনেলটোৰ প্লে'লিষ্টত গৈও বাকী ভিডিঅ'সমূহ আপোনালোকে চাব পাৰিব। এতিয়া আহোঁ আমি ভিডিঅ'টোৰ মাজলৈ। আজিৰ ভিডিঅ'ৰ প্ৰথমটো প্ৰশ্নত আপোনালোকে দেখিবলৈ পাইছে, কৈছে যে আপুনি শিক্ষকৰ বৃত্তিটো ভাল পায়। আপুনি শিক্ষকৰ বৃত্তিটো ভাল পায়, ঠিক আছে। আপুনি শিক্ষকৰ বৃত্তিটো কিয় ভাল পায়? চাৰিটা অপশ্যন আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন দুই, অৰ্থাৎ আপুনি বৃত্তিটোৰ প্ৰতি আগ্ৰহী, সেইকাৰণে শিক্ষকৰ বৃত্তিটো ভাল পায়। নেক্সট প্ৰশ্নত আপোনালোকে দেখিবলৈ পাইছে, কৈছে শিক্ষাৰ্থীয়ে সফলতা লাভ কৰিবৰ বাবে কিদৰে অনুপ্ৰাণিত কৰিব, ঠিক আছে। শিক্ষাৰ্থীয়ে সফলতা লাভ কৰিবৰ বাবে কিদৰে অনুপ্ৰাণিত কৰিব? চ' শুদ্ধ উত্তৰটো হ'ব অপশ্যন তিনি, গভীৰ অধ্যয়নৰ ঐকান্তিক চেষ্টা কৰা। গভীৰ অধ্যয়নৰ ঐকান্তিক চেষ্টাৰ জৰিয়তে অনুপ্ৰাণিত কৰিব। নেক্সট প্ৰশ্নত আপোনালোকে দেখিবলৈ পাইছে, কৈছে যে শিশুৰ বিদ্যালয়ত অনুপস্থিতিৰ প্ৰৱণতাৰ বাবে এজন শিক্ষক হিচাপে আপুনি ভাবে, ঠিক আছে। বিদ্যালয়ত শিশুৰ অনুপস্থিতিৰ প্ৰৱণতা কিয় হৈছে, তাৰমানে বিদ্যালয়ত শিশুসকলৰ অনুপস্থিতি কিয় বাঢ়িছে? গতিকে তাৰ উত্তৰস্বৰূপে আপোনাৰ কি হ'ব? ইয়াত অপশ্যন চাৰিটা আছে, আপোনালোকে ইয়াৰ শুদ্ধ উত্তৰটো নিশ্চয়কৈ ধৰিব পাৰিছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন তিনি, শিক্ষকজনে ইয়াক এক জটিল সমস্যা হিচাপে গণ্য কৰিব, ঠিক আছে। বিদ্যালয়ত যে উপস্থিতিৰ হাৰ কমি গৈছে, অনুপস্থিতিৰ প্ৰৱণতা বাঢ়ি গৈছে, এইটো এটা আপুনি এজন শিক্ষক হিচাপে জটিল সমস্যা হিচাপে গণ্য কৰিব লাগিব। নেক্সট প্ৰশ্নটো আপোনালোকে দেখিবলৈ পাইছে, কৈছে যে যেতিয়া কোনো শিক্ষাৰ্থীয়ে শিক্ষকে শিকোৱা ধৰণে বা কিতাপত থকা ধৰণে কোনো প্ৰশ্নৰ উত্তৰ লিখাতকৈ পৃথকভাৱে লিখিবলৈ চেষ্টা কৰে, তেওঁক আপুনি কি কৰিব, ঠিক আছে। শিক্ষাৰ্থীয়ে যেতিয়া শিক্ষকে শিকোৱা ধৰণে বা কিতাপত থকা ধৰণে কোনো প্ৰশ্ন উত্তৰ লিখাতকৈ পৃথকভাৱে লিখে, তেতিয়া আপুনি কি কৰিব? চ' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন দুই, নিৰ্দিষ্ট বিষয়ৰ লগত সংগতি থকা আন কিতাপ পঢ়িবলৈ উৎসাহিত কৰিব, ঠিক আছে। চ' নেক্সট প্ৰশ্ন আপোনালোকে দেখিবলৈ পাইছে, এয়া কৈছে যে অভিজ্ঞ শিক্ষকক নিৰ্দিষ্ট পাঠ শিক্ষণৰ ক্ষেত্ৰত সম্পূৰ্ণ পাঠ আঁচনিৰ প্ৰয়োজন নহয়, কাৰণ কি, ঠিক আছে। অভিজ্ঞ শিক্ষকক নিৰ্দিষ্ট পাঠ শিক্ষণৰ ক্ষেত্ৰত সম্পূৰ্ণ পাঠ আঁচনিৰ অৰ্থাৎ লেচন প্লেনৰ প্ৰয়োজন নহয়, কাৰণ হৈছে অপশ্যন চাৰি, অভিজ্ঞতাৰ জৰিয়তে বিষয় সম্বন্ধে বিশদ জ্ঞানেৰে সমৃদ্ধ হোৱা বাবে, ঠিক আছে। নেক্সট প্ৰশ্ন আপোনালোকে দেখিবলৈ পাইছে, শিক্ষকৰ সবাটোকৈ কৰণীয় হ'ল, শিক্ষকৰ সবাটোকৈ কৰণীয় হ'ল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন তিনি, শিশুৰ জটিলতা আঁতৰোৱা। শিশুৰ জটিলতা আঁতৰোৱাই হৈছে শিক্ষকৰ ডাঙৰ কৰণীয়। নেক্সট প্ৰশ্ন আপোনালোকে দেখিবলৈ পাইছে, শিক্ষাৰ মান বৃদ্ধিৰ ক্ষেত্ৰত আৱশ্যক পদক্ষেপ হ'ল, শিক্ষাৰ মান বৃদ্ধিৰ ক্ষেত্ৰত আৱশ্যকীয় পদক্ষেপ কি? ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এক, শিক্ষাৰ্থীৰ অবিৰত মূল্যায়ন। শিক্ষাৰ্থীৰ অবিৰত মূল্যায়নেই হৈছে শিক্ষাৰ মান বৃদ্ধিৰ ক্ষেত্ৰত আৱশ্যকীয় পদক্ষেপ। নেক্সট প্ৰশ্নত আপোনালোকে দেখিবলৈ পাইছে, বায়ুমণ্ডলক কেইবাটাও স্তৰত ভাগ কৰা হৈছে, ঠিক আছে। বায়ুমণ্ডলক কেইবাটাও স্তৰত ভাগ কৰা হৈছে, সবাতোকৈ তলৰ স্তৰটো হ'ল। চ' আপোনালোক নিশ্চয় জানে ইয়াৰ উত্তৰটো। চ' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এক, ট্ৰপ'স্ফিয়াৰ। ট্ৰপ'স্ফিয়াৰ হৈছে বায়ুমণ্ডলৰ সবাতোকৈ তলৰ স্তৰ, ঠিক আছে। চ' নেক্সট প্ৰশ্নত আমি আলোচনা কৰিম, তাৰ আগতে আপোনালোকক এটি সৰু অনুৰোধ কৰোঁ, আপোনালোকে যদি এতিয়ালৈকে মোৰ ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰা নাই, প্লিজ আপোনালোকে মোৰ ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষত থকা বেল আইকন দবাই ছিলেক্ট অল কৰি থ'ব। আৰু যদি ভিডিঅ'টো আপোনালোকে ভাল পাইছে, প্লিজ ভিডিঅ' লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। চ' এতিয়া আহোঁ ভিডিঅ'টোৰ মাজলৈ। প্ৰশ্নটো আপোনালোকে দেখিবলৈ পাইছে, জনসংখ্যা বৃদ্ধিয়ে ঠাই বিশেষে বৃদ্ধি কৰে, কি বৃদ্ধি কৰে? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন তিনি, জনবসতিৰ ঘনত্ব। জনসংখ্যা বৃদ্ধি হ'লে জনবসতি ঘনত্ব বাঢ়িবই, ঠিক আছে। নেক্সট প্ৰশ্ন তথা আজিৰ ভিডিঅ'ৰ শেষৰটো প্ৰশ্ন আপোনালোকে দেখিবলৈ পাইছে, মৃতদেহৰ অৱশেষ হোৱা স্কেভেঞ্জিং, ঠিক আছে। মৃতদেহৰ অৱশেষ হোৱা অৰ্থাৎ স্কেভেঞ্জিং মানে কি? চ' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এক, একেবিধ সম্পদৰ
লাভৰ বাবে যুদ্ধ, একেবিধ সম্পদ লাভৰ বাবে, ঠিক আছে, একেবিধ সম্পদ লাভৰ বাবে যুদ্ধ, এয়া হৈছে মৃতদেহৰ অৱশেষ হোৱা অৰ্থাৎ স্কেভেঞ্জিং। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে। ধন্যবাদ।